নমস্কাৰ ডিটেনশ্যন সকলকে স্বাগতম জনাই এতিয়া আজিৰ প্ৰথম খবৰ মাজলৈ গহপুৰত বানৰ ভয়াৱহ পৰিস্থিতি ভয়ংকৰ বানৰ কবলত এতিয়া গহপুৰৰ বিস্তীৰ্ণ অঞ্চল বাঢ়নি পানীত বুৰ গ'ল গহপুৰৰ কেইবাখনো গাঁও চাওঁ হওক তাৰ কিছু দৃশ্য মণিপুৰত এতিয়াও প্ৰখৰ হিংসাত্মক পৰিস্থিতি মেটি আৰু কুকিৰ সংঘাতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মণিপুৰৰ পৰিস্থিতিক লৈ আমেৰিকাৰ ডাঙৰ ঘোষণা আমেৰিকাৰ ৰাষ্ট্ৰদূতে কৰিলে এই বৃহৎ ঘোষণা ভাৰতে যদি কয় তেনে মণিপুৰক যিকোনো প্ৰকাৰে সহায় কৰিবলৈ সাজু এতিয়া আমেৰিকা মণিপুৰৰ হিংসাত্মক ঘটনা ৰোধ কৰিবলৈ সাজু এতিয়া আমেৰিকা এপিনে পুনৰ সমষ্টি নিৰ্ধাৰণৰ বিৰুদ্ধে শ শ লোকৰ প্ৰতিবাদ ১৩,০০০ লোকে ভোট বৰ্জন কৰাৰ হুংকাৰ নিৰ্বাচন আয়োগৰ বিৰুদ্ধে খুব এতিয়া ৰাজ্যৰ এবাৰ বাক্সাত উত্তাল প্ৰতিবাদ আমাৰ এতিয়া আমি ঘৰ প্ৰতি হিচাপে আমি প্ৰত্যেক ঘৰৰ পৰা এজনকে আমি মাতিছোঁ ৫,০০০ জন আছে আমাৰ সুমনখত আৰু চোপাদং অঞ্চলত ভোটাৰ হিচাপে আমি ১৩,০০০ ভোটাৰ আছোঁ গতিকে এই প্ৰতিবাদ অকল এই ৫,০০০ জন ঘৰৰ পৰা অহা ব্যক্তিৰ নহয় ১৩,০০০ ভোটাৰৰ এই প্ৰতিবাদ হয় অনাগত দিনত যদি অসম চৰকাৰ তথা ভাৰতীয় নিৰ্বাচন আয়োগে আমাৰ দাবীসমূহ নামানে তেতিয়াহ'লে আমি প্ৰথমে গণতান্ত্ৰিকভাৱে এই আন্দোলনটো তীব্ৰতৰ কৰিম যদি আমাৰ আন্দোলনৰ কথা চৰকাৰে বা ভাৰতীয় নিৰ্বাচন আয়োগে বুজি না ঐক্যবদ্ধ বিৰোধী দিল্লী যাত্ৰাৰ কটাক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচন হ'ব অসমত কিন্তু তেওঁলোকে লগ ধৰিছে দিল্লীত ২৪ চনৰ নিৰ্বাচনত মিত্ৰজোঁটে অসমত ১২খন আসন পাব বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিয় লগ কৰিছে ইলেকশ্যন হ'ব অসমত তেওঁলোকে সাক্ষাৎ কৰিছে দিল্লীত এতিয়া মইতো ভাল কৰি কথাখিনি গম নাপাম কিন্তু অসমৰ ৰাইজৰ যি ধৰণে আমাৰ ওপৰত আশীৰ্বাদ আছে যে আমি নিশ্চিত যে ১২খন লোকসভাৰ আসন ভাৰতীয় জনতা পাৰ্টি আৰু ইয়াৰ মিত্ৰ এপিনে বৰজলাৰ ৰঙাগড়াত বেলখৰী নৈৰ ভয়ংকৰ খহনীয়াত জাহ গ'ল কেহেৰুখন্দা ৰঙাগড়া সংযোগী পথ বেলখৰী নৈৰ খহনীয়াত গুৰুত্বপূৰ্ণ পথটো জাহ যোৱাত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে ৰাজ্যে পথটোৰে বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল ব্যাপক অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে ৪খনকৈ গাঁৱৰ ৰাইজ এফালে কৃষ্ণাই দীক্ষা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা মিত্ৰ কমপ্লেক্স নামৰ প্ৰতিষ্ঠান এখনত অগ্নিকাণ্ড সংঘটিত হয় ইলেক্ট্ৰনিক্সৰ এই প্ৰতিষ্ঠানখনত সূত্ৰপাত ঘটে অগ্নিকাণ্ডৰ সম্পূৰ্ণৰূপে জ্বলি ছাই হৈ যায় প্ৰতিষ্ঠানখন ৩খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে নিৰ্বাপিত কৰে জুই